শিবসাগৰৰ নাজিৰাৰ বৰ্ডিং ৰোডত চুৰিকাণ্ড দুই নম্বৰ ৱাৰ্ডৰ প্ৰণৱ বৰুৱা নামৰ লোকজনৰ ঘৰত চোৰে চলালে লুটপাট ঘৰ গৃহস্থ নথকাৰ সুযোগত নিশা চোৰে লুটি লৈ গ'ল আচবাব পুৱা ওচৰ চুবুৰীয়াই ঘটনা সন্দৰ্ভত পৰিয়ালক খবৰ দিয়ে ঘটনাস্থলীত উপস্থিত হয় নাজিৰা আৰক্ষী চোৰক বিচাৰি ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে ইয়াত মানে নাজিৰাত আমাৰ মা দেউতাহঁত থাকে মই থাকোঁ শিৱসাগৰত মা দেউতাহঁত এতিয়া নাই মানে বাৰ লগত আছে এতিয়া মাজি সেই ৰাতিপুৱা তেনেকৈ মই খবৰ পালোঁ স্কুলত থাকোঁতে যে ঘৰত এনেকৈ চুৰ হ'ল বুলি সেই এতিয়া আহি পেলাই ইয়াত আৰু এনেকৈ দেখা পাইছোঁহি ক্ষতি মানে তেনেকৈ সোণৰ অলংকাৰ বা টকা পইচা তেনেকুৱা একো নাছিলে অকল আহি পেলাই দেখিছোঁ যে সেই দোকানৰ ওপৰত টিনটো ভাঙি পেলাই চিলিংটো ভাঙি থৈ দিছে আৰু কাপোৰ চাপোৰবোৰ অ'ত মানে পেলাই থৈ দিছে লণ্ডভণ্ড কৰি থৈছে আৰু বাকী সেই গোটেই বস্তুবোৰ বেয়া কৰি থৈছে আৰু মানে ঘৰত সোমাইছে খুব সম্ভৱ এই ওপৰৰ টিনৰ পৰা চিলিং